খবৰ মই বনমি আৰু এই মুহূৰ্তত আমি দৰ্শকলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ যেটো ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ আৰম্ভ হৈ গৈছে কা আন্দোলন ৰাজ্যৰ বিভিন্ন প্ৰান্তত দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কালি আছিল নেছৰ কলা দিৱস আৰু কালিৰে পৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আমি দৰ্শকলক জনাই আছো এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ইতিমধ্যে আৰম্ভ হৈ গৈছে কা আন্দোলন ৰাজ্যক পাবলৈ ইতিমধ্যে সাজু হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দল সংগঠনসমূহ সুচাৰ হৈ পৰা পৰিলক্ষিত হৈছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদৰ শ্লোগান শুনা গৈছে আৰু আমি ইতিমধ্যে দৰ্শকলক জনাইছো ধুবুৰীৰ পৰা সদিয়ালৈ বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে জনাই আছো এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ কা আন্দোলনৰ শহীদক স্মৰণ কৰি এই আন্দোলন আৰম্ভ কৰিছে 2019ৰ যেন উকমুকনি এতিয়া পুনৰ আৰম্ভ হৈছে ৰাজ্যৰ ৰাজপথত দেখিবলৈ পোৱা যাব একেই আন্দোলন ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ ইতিমধ্যে আৰম্ভ হৈছে যেতিয়া 2019ত পাঁচজনকৈ শহীদ হ'বলগীয়া হৈছিল এই কা আন্দোলনতেই আৰু পাঁচজন শহীদৰ আত্মবলিদান অথলে যাবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে দল সংগঠনসমূহে কৃষকমুখী সংগ্ৰাম সমিতি আছুকে ধৰি বহুকেইটা সংগঠনে ইয়াত সহযোগ আগবঢ়াইছে অসমৰ ৰাইজক একত্ৰিত হোৱাৰ বাবে আহ্বান জনাইছিল কালি অখিল গগৈয়ে আমি জনাই আছো এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই প্ৰতিবাদী শ্লোগান দেখা গৈছে কাৰ বিৰুদ্ধে সুচাৰ হৈ পৰিছে বিভিন্ন দল সংগঠন হ'ব পাঁচজন শহীদ হৈছিলে আমি তেওঁলোকক ধেমাজি জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি স্মৰণ কৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আজি লৈছোঁ আৰু আমি ক'ব বিচাৰিছোঁ যে বিজেপি চৰকাৰে এই নাগৰিকত্ব সংশোধনী আইন যি অসমত দাবী দিব বিচাৰিছে আমি ঘোৰ বিৰোধিতা কৰিছোঁ আৰু কাখন অতি সোনকালে বাতিল কৰিব লাগে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী শ্লোগান শুনা গৈছে চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে এইদৰে ৰাজপথ উত্তাল কৰি তুলিছে এয়া আমি গোলাঘাটৰ দৃশ্য দৰ্শকক দেখুৱাইছোঁ চাওক যিদৰে জংগী প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে কা আন্দোলনৰ এয়া যেন উকমুকনি ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ যাব বিচাৰিম গোলাঘাটলৈ ৰাজীৱ কৰ্মকাৰ হৈছে আমাৰ সৈতে পোনে পোনে বছৰা যুৱকসকলে ৰাজীৱ এই মুহূৰ্তত কেনে পৰিৱেশ গোলাঘাটৰ ৰাজপথ কা বিৰোধী আন্দোলন এতিয়া উত্থান কৰি তুলিছে ছাত্ৰ সমাজে আৰু মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আজি যেনেকৈ গোলাঘাট জিলা ছাত্ৰ সন্থাই তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কোনো কাৰণত তেওঁলোকে নাগৰিকত্ব সংশোধনী আইন তেওঁলোকে মানি নলয় আৰু এনেদৰে প্ৰজা সংঘ তাল ফুল বজাই আদি তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মই গোলাঘাটৰ মাজবজীয়া পৰিৱেশ দেখুৱাইছোঁ এনেদৰে শতাধিক প্ৰতিবাদকাৰী ওলাই আহিছে ছাত্ৰ ছাত্ৰী ওলাই আহিছে আৰু মাত্ৰ সকলোৰে মুখত মাত্ৰ এটাই কথা কোনো কাৰণত তেওঁলোকে কা মানি নলয় আৰু নলয় মই টাইম এটৰ দৰ্শকৰ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ পোনপটীয়াভাৱে দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ এনেদৰে খোৱাৰ ভাগৰ পৰা ধ্বংস তাল গদা দবা খোল বজাই তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মই গোলাঘাট জিলা ছাত্ৰ সন্থাৰ বিষয়বীয়া আছে মই কথা পাতিবলৈ চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতুকে পুনৰ কা আন্দোলন আৰম্ভ হ'ল কি ক'ব হয় আমি হৰহৰ আমাৰ মৰমে আমি গোলাঘাট সত্ৰত পুনৰ আমি এই কা আমি কোনোদিন মানা নাছিলোঁ আৰু কোনোদিন আমাৰ ৰাতিলৈকে আইন জাতিদ্ৰোহী আইন কোনোদিন মানা নোৱাৰোঁ আৰু জাতিদ্ৰোহী সেই ক্ষেত্ৰত আইনখন আমি কোনোদিন প্ৰশ্ন দিলোঁ আৰু পাঁচজনকে শহীদক যেতিয়া স্বীকৃতি দিলে এই আইনত আমি কোনোদিন সেৱন দিলোঁ আৰু পুনৰ এই ন্যায় আমি পাব লাগিব পাঁচজনকে আৰু এনেদৰে দেখা পাইছে গোলাঘাটৰ ৰাজপথলৈ উত্তাল হৈ পৰিছে জবা সংঘ তাল আজি বজাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদকাৰীসকলে আৰু এনেদৰে শ ছাত্ৰ সমাজ ওলাই আহিছে সকলোৰে মুখত মাত্ৰ এটাই কথা কা নামানো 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 মই আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰ এবছৰৰ মূৰত কা আন্দোলন আৰম্ভ হ'ল কি ক'ব প্ৰথমতে পাঁচজন শ্বহীদৰ প্ৰতি আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ এই শ্বহীদৰ ত্যাগক অসম চৰকাৰে কেন্দ্ৰ চৰকাৰে মূল্য দিব লাগিব আৰু যেতিয়ালৈকে কা আইন বাতিল নহ'ব তেতিয়ালৈকে অব্যাহত থাকিব এই শ্বহীদৰ পৰিণাম অসম চৰকাৰে কেন্দ্ৰ চৰকাৰে বুজিব লাগিব সকলোৰে মুখত এই কথা যে কা তেওঁলোকে মানি নলয় আৰু যি পাঁচগৰাকী কা আন্দোলন শ্বহীদ হৈছিল সেই শ্বহীদসকলক তেওঁলোকে পুৱাৰ ভাগত
বন্তি প্রজ্বলন করে পুষ্পাঞ্জলি যে মাল্যার্পণ করেছে, মাল্যার্পণ করার পিছত হয় রাজীব, এই মুহূর্তে আপনার ধন্যবাদ জ্ঞাপন করছো। আমি গোলাঘাটের দৃশ্য দর্শকক দেখাইছো কিদরে আছে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। এবার আমি লৈ যাম হাত হিঙি মারি লৈ। হাত হিঙি মারিটো একে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। দেখা গৈছে রাজ্য কপাইছে এটা বিভিন্ন দল সংগঠন সমূহে আর প্রতিবাদকারী রুঠিবলৈ আরক্ষী প্রশাসন হস্তম্ভ হয়ে পড়েছে। চাও সে দৃশ্য, যথেষ্ট জঙ্গী প্রতিবাদী কার্যসূচী গ্রহণ করেছে। যখন আইনে আসলে ভাষা পরিচয় অস্তিত্বর ক্ষেত্র বিপদাপন্ন হব পারে সেই আইন কোনো পক্ষে মানি নলয় বলে হুঙ্কার প্রদান করেছে। বিভিন্ন দল সংগঠনে আজি রাজপথ কপাইছে। এয়া হাত ভাঙি মারি দৃশ্য আমি দর্শক দেখাই আছো। প্রতিবাদ নকর কিয়, যিমানেই রাইজর কণ্ঠ রোধ নকর কিয়, এই কা বাতিল নহওয়ালৈকে আমার ধারাবাহিক আন্দোলন বিগত দিনত হয়েছিল, আজিও হয়েছে, আগন্তুক দিনত ইয়াতকৈ তীব্রতর তীব্রতিক গণতান্ত্রিক আন্দোলন আমি গড়ে তুলবলৈ বাধ্য হম। এইখিনি আমি আপনার যোগেদি অসম সরকার সর্বানন্দ সোণোৱাল আর কেন্দ্রীয় সরকার নরেন্দ্র মোদীক আমি সকিয়াই দিব বিচাৰিছো। আর এইদরে রাজ্যের বিভিন্ন প্রান্ত দেখা গৈছে কার বিরুদ্ধে প্রতিবাদী কার্যসূচী বিভিন্ন প্রান্ত একে প্রতিবাদ সাব্যস্ত করেছে। আর এই মুহূর্তে আমি দর্শক লোক লৈ যাব বিচাৰিছো যোৰহাটলৈ। যোৰহাটতো দেখা গৈছে একে প্রতিবাদী কার্যসূচী। কমিউনিষ্ট পার্টি এদিকে প্রতিবাদী কার্যসূচী গ্রহণ করেছে, CPIM প্রতিবাদী কার্যসূচী গ্রহণ করেছে। বিভিন্ন দল সংগঠন আসলে রাজপথলে ওলাই আহিছে। 2019 যে উকমুকনি এয়া দেখবলে পাওয়া গেছে। নির্বাচনের প্রাক মুহূর্তে দেখা গেছে পুনর্বার তার বিরুদ্ধে এদরে বিভিন্ন দল সংগঠনে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। যেহেতু কালি আছিল নেচর কলা দিবস আর কালিরপর একত্রিত হয়েছে, রাজ্যক একত্রিত করার আহ্বান জানাইছে। এয়া যোৰহাটৰ দৃশ্য আমি দর্শক দেখাইছো। সদৌ ছাত্র সন্থার আহ্বানক এয়া প্রতিবাদী কার্যসূচী। আজি এক বছৰ সম্পূৰ্ণ হৈছে, 12 ডিচেম্বৰ তাৰিখে কাহ আন্দোলন গঠিত হয়। আৰু আজি আমি এই সময়ত কিছুমান কথা লক্ষ্য কৰিব লাগিব যে ইতিমধ্যে কাহ আন্দোলনটা বহুত এটা কিন্তু বিজেপি গমন কৰিছে, বহুত আমি এই এটা বছৰ বহুত পৰিৱৰ্তন লক্ষ্য কৰিছোঁ। যে আমি স্পষ্ট হ'ব লাগিব যে কাহ বিৰুদ্ধে আমি এটা বিজেপি বিৰোধী সংগ্ৰামলৈ ৰূপান্তৰিত কৰিব লাগিব, অন্যথা এই কাহ জাতিদ্ৰোহী কাহ আইনবাসী কাহ আইন বাতিল কৰা কোনো কোনো পক্ষে সম্ভৱ নহ'ব। সেইকাৰণে কাহ বিৰুদ্ধে সকলো পক্ষে এক হ'ব লাগিব আৰু এই ঐক্যৰ ভিত্তি হ'ব লাগিব যে বিজেপি সম্পূৰ্ণৰূপে নাকচ কৰে আমাৰ একমাত্ৰ লক্ষ্য হ'ব। তেতিয়া আমাৰ কাহ বিৰোধী আন্দোলন সফল হ'ব যে সকলো দর্শকসকলক দেখাই আছো। যোৰহাটতো এইদরে প্রতিক্রিয়ার সৃষ্টি হয়েছে। দল সংগঠন সমূহে প্রতিক্রিয়া ব্যক্ত করেছে, কোনো কারণে কা মানি নলয় অব্যাহত রাখব এই প্রতিবাদ। এয়া মাজুলীর দৃশ্য দর্শকসকলক দেখাইছো। ব্যস্ত থাকি নিজের মাটি ভেটি নিজের জীবন সম্পত্তির কথা পাহরি যায় লজ্জাজনকভাবে বর্তমান প্রায় 10,000 ওচরা চুরি পরিয়ালে বসা করব লাগে। মাজুলীত দেখিবলৈ পোৱা গৈছে 5 ভাগ যিহেতু শ্বহীদ হৈছিল ৰাজ্যত আৰু 5 শ্বহীদক স্মৰণ কৰিছে তেওঁলোকে। তেওঁলোকৰ আত্মবলিদান অথলে যাবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে। এয়া দৰ্শকক দেখুৱাইছো এই প্ৰতিবাদী কাৰ্যসূচীৰ প্ৰিয়ডাংশ। এয়া মাজুলীৰ দৃশ্য, 2019 আমাৰ ভাষা সাহিত্য সভ্যতা নিষেধ কৰা। আজি সদৌ অসম ছাত্র সন্থার আহ্বানত অসমৰ সমগ্র জিলায় জিলায় এই কার্যসূচী গ্রহণ করা হয়েছে। আর আমি মাজুলী জিলা ছাত্র সন্থায়ও এই রণহুংকার কার্যসূচী গ্রহণ করা হয়েছে। আজি এটা কথা স্পষ্ট করে দেওয়া হয়েছে, রণহুংকার কার্যসূচীর আমি এটা কথা স্পষ্ট করে দিব বিচাৰিছো যে রাইজে ছাত্র সমাজে যেতিয়ালৈকে সংগ্রাম নকরে, রাজপথত সংগ্রাম নকরে, যেতিয়ালৈকে তেজ নিদিয়ে তেতিয়ালৈকে তার মূল্য নাপায়, ধৈর্য নাপায়। কিন্তু অসম আন্দোলন হল, অসম ছবছরীয় অসম আন্দোলন হল, অসমৰ মাটি ভেটি আমার জাতি সুরক্ষার কারণে 855 জন শহীদে তেজ দিলে, 855 জন শহীদের কেঁচা তেজের মূল্যের বিনিময়ত অসম চুক্তি হল। অসম চুক্তি প্রায় 37 বছর পার হয়ে গেল, এতালেকে কিন্তু স্বাক্ষর হল কিন্তু চুক্তি কার্যকরী নহল, অত্যন্ত দুর্ভাগ্যজনক কথা। আহিলে ইয়ার পরবর্তী পর্যায়ত আকৌ পুনর কেন্দ্রীয় রাজ্য সরকারখনে অসমৰ মাটিত হিন্দু বাংলাদেশী বুলি ধর্মের নামত ভাগ ভাগ করে হিন্দু বাংলাদেশী সংস্থাপিত করব বিচাৰিছে। কার নামৰ এখন সর্বদেশী আইন অসমৰ মাটিত অসমৰ রাইজের উপর এই আইনখন চাপি দিব বিচাৰিছে। অসমৰ রাইজে এই আইনখন কোনো কারণতে মানি নলয়।
যার 35 2019 চনৰ আজি দিনটোত 5 জন ফুল কোমলীয়া যুৱকে মৃত্যু কাকল ল'ব লগা হ'ল। মৃত্যু মুখত কেৱল মাত্ৰ এটাই শব্দ, কা কেতিয়াও তেওঁলোকে নামানে। বিজেপি মুৰ্দাবাদ, চৰকাৰ মুৰ্দাবাদ ধ্বনিৰে ৰাজপথ উত্তাল কৰি তুলিছে। এই মুহূৰ্তত দেখুৱাইছোঁ মানকাছৰ দৃশ্য, একেই পৰিৱেশ এয়া পৰিলক্ষিত হৈছে। এয়া চাওক কিদৰে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখা গৈছে এনেধৰণৰ পৰিৱেশ। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ কৰিব বিচাৰিম। চান্দবৰ আলী আছে আমাৰ সৈতে, মানকাছৰ সংবাদদাতা। চান্দবৰ, আপোনাৰ কাষলৈ আহিছোঁ, দেখুৱাই যাওক সামগ্ৰীৰ পৰিৱেশ হ'ব। এটা বছৰ বিৰতিৰ পিছত ৰাজ্যত আকৌ আৰম্ভ হৈছে কাঁহ বিৰোধী আন্দোলন। শদিয়াৰ পৰা ধুবুৰীলৈ প্ৰতিটো প্ৰান্তে প্ৰান্তে গণতান্ত্ৰিক আন্দোলন বাধ্য কৰিছে, কিয়নো ৰাষ্ট্ৰদ্ৰোহী কাঁহ তেওঁলোকে অসম চৰকাৰৰ পৰা আৰম্ভ কৰি ভাৰত চৰকাৰে বাতিল কৰাৰ বাবে ইতিমধ্যে ৰাষ্ট্ৰৰ বৃহত্তম আঞ্চলিক দেখা গৈছে যে অসমত কেইবাটাও ৰাজনৈতিক ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আইন সংশোধন কৰিবলৈ এতিয়ালৈকে সক্ষম। কেন্দ্ৰ চৰকাৰে ইতিমধ্যে স্পষ্ট কৰিছে এই আইনখন প্ৰচুৰ পৰিমাণে বলবৎ কৰিব, কিন্তু দেখা আজিও প্ৰতিবাদ অব্যাহত ৰাখিছে। ইতিমধ্যে কা আন্দোলন আৰক্ষীয়ে হত্যা কৰিছিল, আন্দোলন স্থগিত হোৱা নাছিল, কিন্তু আন্দোলন বন্ধ হৈ পৰিছিল। কৈছে কা বিৰোধী আন্দোলন আৰু মই পোনে পোনে দক্ষিণ আলমাৰা মানকাছাৰ জিলা ছাত্ৰ সন্থাৰ সভাপতিৰ ফালৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু দেখা গৈছে যে এটা বছৰ মূৰত যিহেতু কাটো তেওঁলোকে আন্দোলনটো স্থগিত ৰাখিছিল যে কৰোণা ভাইৰাছৰ বাবে, গতিকে আকৌ আপোনালোকে কাটো আন্দোলন আকৌ আৰম্ভ হৈছে, এই বিষয়ে কি ক'ব? আকৌ আমি কা আন্দোলন গোটেই অসমতে আন্দোলন আৰম্ভ হৈছে, আছুৰ পৰা গোটেই জিলাৰ জিলাতে আজি আন্দোলন আৰম্ভ হৈছে, গণসংকাৰ কাৰ্যসূচী লোৱা হৈছে। আজিৰ জৰিয়তে চৰকাৰক জনাই দিব খুজি আছোঁ যে আজি আমি জাষ্ট ষ্টাৰ্ট কৰিলোঁ, গোটেই অসমখন গণতান্ত্ৰিক পদ্ধতিত আৰু তীব্ৰতৰ আন্দোলন হ'ব যদি কা বাতিল নহয়, যদি কা কাৰ্যকৰী হয়। কাটো বাতিল কৰিব লাগিব, এইটো জাতিদ্ৰোহী আইন, এইটো জাতিদঙ্গী আইন। এই আইন বলপূৰ্বকভাৱে বিজেপি অসমত জাপি দিব খুজি আছে, গতিকে এই আইন কোনো পধ্যেই মানি লোৱা নহ'ব। অসমৰ কোনো মানুহে এইটো মানি নলয়, এইটো জাতিদঙ্গী আইন, এইটো ভাষাৰ আমাৰ ভাষাৰ ক্ষতি কৰিব, আমাৰ জাতিৰ ক্ষতি কৰিব, গতিকে আমাৰ জাতিটো সংকটত পৰিব। সেইকাৰণে আমি কা আইন আমি নেমানো, কা বাতিল কৰিব লাগিব অতি সোনকালে। কা যদি বাতিল নহয় গণতান্ত্ৰিক পদ্ধতিত আজিৰ জৰিয়তে সংকট দিব খুজি আছো। হয় চান্দবৰ আলী, এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দেখিবলৈ পোৱা গৈছে কাৰ বিৰুদ্ধে এইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী শ্লোগান। আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাই আছোঁ এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য, এয়া প্ৰত্যক্ষ কৰিছে। আজিৰে পৰা মহানগৰীত প্ৰতিবাদ আৰম্ভ হৈ গৈছে, কোনো কাৰণতে কা মানি নলয়। এয়া চাওক, কা আমি নামানো এনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী। নেগেৰা বজাই তাল বজাই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে। চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰিছে, জাতি ধ্বংসী এখন আইন বলবৎ কৰিবলৈ ওলাইছে, গতিকে সেই আইনখন কোনো কাৰণতে আচলতে মানি নলয়। অসমীয়া জাতিৰ আৱেগ জড়িত হৈ আছে, অসমীয়া জাতিৰ স্বাভিমান জড়িত হৈ আছে, গতিকে কোনো কাৰণত সেইখন আইন মানি নলয় অসমৰ ৰাইজে, দল সংগঠনসমূহে আৰু সকীয়াই দিছে এইদৰে প্ৰতিবাদৰ জৰিয়তে। আমি দৰ্শকলোক দেখুৱাইছোঁ এয়া গুৱাহাটীৰ পৰিৱেশ। চাওক কিদৰে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ হাতত এইদৰে তাল লৈ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, প্লেকাৰ্ড লৈ এইদৰে চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হোৱা দেখা গৈছে। আছুৰ কৰ্মকৰ্তাসকল উপস্থিত আছে, দেখুৱাই আছো সেই দৃশ্যক। এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য, আজিৰে পৰা দেখিবলৈ পোৱা গৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তত সমান্তৰালকৈ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ এই প্ৰতিবাদ সোচ্চাৰ হৈ পৰিছে। চক, যোৱাবাৰ নৰেন্দ্ৰ মোদীৰ বিজেপিৰ এন ডি এ চৰকাৰে তেওঁলোকৰ হাতত সংখ্যা আছিল কাৰণেই সংসদত কা তেওঁলোকে পাছ কৰিছিল। তেওঁলোকৰ হাতত সংখ্যা আছে কাৰণে তেওঁলোকে এখন আইন পাছ কৰিব আৰু অসমৰ উত্তৰাঞ্চলৰ ৰাইজে মানি ল'ব লাগিব, সহিব লাগিব। আমি নেমানো, আমি নসহোঁ, এইটোৱে অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ স্পষ্ট সকিয়নি কেন্দ্ৰীয় চৰকাৰলৈ আৰু কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আঁঠুলোৱা অসম চৰকাৰলৈ। আৰু যোৱাবাৰ 10 ডিচেম্বৰ তাৰিখে, যোৱা বছৰ 10 ডিচেম্বৰ তাৰিখে সমগ্ৰ উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে 7খন ৰাজ্যই নেচৰ আহ্বানত বন্ধ পালন কৰি কেন্দ্ৰীয় চৰকাৰক জনাই দিছিল যে উত্তৰাঞ্চল ঐক্যবদ্ধ, ভাৰতবৰ্ষৰ 7খন ৰাজ্য ঐক্যবদ্ধ হৈ প্ৰতিবাদ কৰি জনাইছিল কা আমি নেমানো। তাৰপিছত তেওঁলোকে ৰাজ্যসভাত পাছ কৰিলে,
एगार तारिखे बार तारिखे गुवाहाटी नेट कानेक्शन बंद कर गुवाहाटी कार्फिव दी पे समय यह आईन पास करें व्यवस्था लगे गुवाहाटी राइजे कार्फिव भंग कर सरकार सेमक हत्या कर दीपांजलक हत्या कर कार विरोधी आंदोलन पाँच जन प्राण लगे आज आम जतियों शहीद श्रद्धाजलि जाना कब खोज जतियों शहीद त्यागक अथले जा निदूँ गुलीबिद्ध होकेक त्यागक आम अथले जा निदूँ तहतर पर ऊर आम सारथी हिसाब से ठिय दीम कि मूल कथा ये जे का आम नेमानो आंदोलनों चल ली पढ़ा शुनाओ चल मेट्रिक और हायर सेकेंडरी परीक्षा आ गई परीक्षा होंदोलनों चल लकडाउन आ गल लकडाउन आम सरकार नीति नियम मानि चलो राइजे मानि चल এতিয়া কিন্তু অসমৰ উত্তৰবাঞ্চল জৰি আন্দোলন আৰম্ভ হৈছে কা বিৰোধী আন্দোলন আন্দোলন চলিব লৰাছলে পঢ়া শুনা কৰিব কাম কাজু হ'ব আৰু সামন্ত্ৰলভাৱে ছাত্ৰ ছাত্ৰী যুৱক যুৱতীসকলে মৰ্যাদা সহকাৰে জিয়াই থাকিব পৰাকৈ পথৰ সন্ধান পাব পৰাকৈ এটা অৰ্থনৈতিক কাৰ্যসূচী আমি আগুৱাই নিম জাতিটোক খিলঞ্জীয়া মানুহ শক্তিশালীভাৱে আমি আগুৱাই নিম কা বাতিল হ'ব লাগিব আৰু কা বাতিল নোহোৱালৈকে নিৰৱচিহ্ন অহিংস সংগ্ৰাম অব্যাহত থাকিব অগপ দলেতো বিজেপির লগত থাকি এই জাতিধ্বংসী খিলঞ্জীয়া বিরোধী অসম চুক্তি উলঙ্ঘাকারী সাম্প্রদায়িক অসাংবিধানিক কালক সমর্থন দিছে সদনত ভোট দিছে এফালে সদনত ভোট দিয়ে আকৌ উচ্চতম ন্যায়ালয়ত তেওঁলোকে আকৌ আবেদন করে এটো পরস্পর বিরোধী এটা তেওঁলোকর দৃষ্টিভঙ্গী মুঠতে এটা কথা স্পষ্ট যে আমি এই কা আমি নেমানো আৰু কা বিৰোধী অহিংস গণতান্ত্ৰিক নিৰৱচিহ্ন সংগ্ৰাম অসমত চলিব উত্তৰ পূৰ্বাঞ্চলত চলিব আৰু আমি অবৈধ বিদেশীৰ ওচৰত দ্বিতীয় শ্ৰেণী নাগৰিক হিচাপে জীয়াই থাকিবলৈ আমি প্ৰস্তুত নহয় অসমৰ বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকেৰে গঠিত খিলঞ্জীয়া মানুহৰ এইখন অসমত নিজৰ মাতৃভূমিত প্ৰভুত্ব থাকিব লাগিব নিয়ন্ত্ৰণ থাকিব লাগিব আৰু সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ খিলঞ্জীয়া মানুহৰ তাত থাকিব লাগিব আৰু কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰৰ সমৰ্থন লৈ অসমৰ খিলঞ্জীয়া মানুহৰ হাতৰ পৰা এই প্ৰভুত্ব নিয়ন্ত্ৰণ আৰু সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ কাঢ়ি নিব খুজিছে জাতি মাতি ভেটিৰ ৰক্ষাৰ কথা কয় আৰু ইয়াত অবৈধ বাংলাদেশীক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে কা আমাৰ ওপৰত জাপি দিছে নেমানো আমি কা ৰাজ্যজুৰি উত্তৰ পূৰ্বাঞ্চল জুৰি অহিংস গণতান্ত্ৰিক আন্দোলন অব্যাহত থাকিব আৰু এনেদৰে মহানগৰীত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে আৰু এয়া আমি দৰ্শকক দেখুৱাইছোঁ মঙলজুৰিৰ দৃশ্য মঙলজুৰিটো দেখা গৈছে একে পৰিৱেশ কা বলবৎ হ'লে জীয়াই নাথাকিব অসমীয়া জাতি অসমীয়া জাতিৰ স্বাভিমান ৰক্ষা জড়িত হৈ আছে এইখন কাৰ লগত এইখন কাৰৰ বাবেই প্ৰাণ আহুতি দিছিল পাঁচগৰাকীকৈ শ্বহীদে আৰু তেওঁলোকৰ আত্মবলিদান কেতিয়াও অথলৈ যাবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে দল সংগঠনসমূহে এই মুহূৰ্তত আমি দৰ্শকক দেখুৱাই আছোঁ মঙলজুৰিৰ দৃশ্য মঙলজুৰিত এইদৰে নাম প্ৰসংগৰ আয়োজন কৰি কা বিৰোধী আন্দোলনৰ এয়া সূচনা কৰিছে এয়া মঙলজুৰিৰ দৃশ্য আগবঢ়াইছে অসমৰ জাতীয় জীৱনৰ স্বাৰ্থ ৰক্ষাৰ যিখন আন্দোলন কা আন্দোলন সেই কা আন্দোলন পুনৰবাৰ আজিৰ পৰা সমগ্ৰ অসম জুৰি সদৌ অসম ছাত্ৰসন্থাৰ নেতৃত্বত আৰম্ভ হ'ব আৰু আজি শংকৰণী দিয়াত আছিল আৰু আজিৰ দিনটোত যিসকল জাতীয় জীৱনৰ সংগ্ৰাম আত্মপ্ৰতিষ্ঠাৰ সংগ্ৰামত লিপ্ত হৈ যিসকল শ্বহীদ হ'ল সেই শ্বহীদসকলৰ সোঁৱৰণিত আমি আজি শ্ৰদ্ধাঞ্জলি জনাওঁ আৰু পুনৰবাৰ আমি সদৌ দৰং জিলা ছাত্ৰসন্থাৰ ছাত্ৰকৰ্মীসকলে সংকল্প গ্ৰহণ কৰিছোঁ এই কা আন্দোলনখন জাতীয় জীৱনৰ স্বাৰ্থ ৰক্ষাৰ আত্মনিয়ন্ত্ৰণৰে যি আমাৰ সংগ্ৰামখন এই সংগ্ৰামখন তীব্ৰতৰ কৰি আমি আগবঢ়াই লৈ যাম আৰু আমি সকলোৱে ইয়াত একত্ৰিত সমবেত হৈ আজি সংকল্প গ্ৰহণ কৰিম।